Hello everyone. DME exam date expected date আমি মানে দেখিছো নিউজত আপোনাৰ ডিক্লেয়াৰ কৰিছে যে এটা expected date আহিব পাৰে এনেকুৱা মাহত বা এইটো মাহত কেতিয়া হ'ব আমি চাওঁ হক এই ভিডিঅ'ত তো প্ৰথমে মই ক'ব বিচাৰিছো যোনখন নটিফিকেশন ওলাইছিল ৰিসেন্ট যোনখন আপোনাৰ ওলাইছিলে ফেব্ৰুৱাৰী তাতে কি কৈছিলে যে আমাৰ নিউজ পেপাৰত দিস ইজ দ্য ইনফৰমেশন ফৰ অল কনসাৰ্নড দ্য লাষ্ট ডেট অফ সাবমিশন অফ অনলাইন এপ্লিকেশন অফ দিস এবোৰ সব এক্সটেন্ড কৰিছিলে টিল 28 লৈকে এক্সটেন্ড কৰিছিলে যাৰ কাৰণে যোনটো এক্সাম পাতিব লগা আছিলে মাৰ্চ বা এপ্ৰিলত হেতু এতিয়া আপোনাৰ পিছুৱাইছে এতিয়া কিমান পিছুৱাব বা কিমান কোনটো মান্থত হ'ব হেতু আমি আজি ডিসকাস কৰিম তাৰে আগত আমি চাই লওঁ যে পোষ্ট কিমান আছে বা পোষ্ট কিমান আছিল গ্ৰেড 3 আৰু গ্ৰেড 4 নম্বৰ অফ পোষ্ট আছিল 2008 গ্ৰেড 3 আছিল 1351 টা পোষ্ট গ্ৰেড 4 আছিল 657 টা পোষ্ট আৰু ডিপাৰ্টমেন্ট যেটো আছিল হেতু হল DME মানে ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশন DME পাতিছিলে গভৰ্নমেন্ট অফ আসাম হয় এপ্লিকেশন ডেট আপোনাৰ হৈ গল ৰিটেন এক্সাম হ'ব আৰু which is অফলাইন আৰু এক্সাম ডেট যোনটো এটা টেন্টেটিভ ডেট উলিয়াইছে হেতু হ'ব জুনত হ'ব বুলি ডিক্লেয়াৰ কৰিছে আৰু জুনত যদি হয় তেন্তে বেছি দিন নাই এতিয়া আপোনাৰ মে অলৰেডি হৈ গল প্ৰিপাৰেচন কৰিব লাগে এতিয়া সকলোৱে তো প্ৰিপাৰেচন পুৰা আৰম্ভ কৰি দিয়ক আৰু যেতিয়া নটিফিকেশন ওলাব তেনে আমি তেতিয়া জলদি আপোনালোকক কৈ দিম আৰু এতিয়া আমাৰ বিভিন্ন ধৰণৰ বুকস अवेलेबल আছে তাৰ কাৰণে আপোনালোকে যদি প্ৰিপাৰেচন কৰিব কাৰণে লাগে যোনটো আমাৰ আৰু জেনাৰেল ষ্টাডিজ হওক হিষ্ট্ৰী হওক সবৰ কাৰণে আমাৰ পাৰ্টিকুলাৰ বুক এখন আছে আপোনালোকে বিভিন্ন ধৰণৰ বুক চাব নালাগে তাৰ কাৰণে এতিয়া আমাৰ বুক ষ্টৰত অলৰেডি আমাৰ আছে আপোনালোকে যাই পেলাই চাব তাতে দেখা পাব যে ডিফাৰেন্ট সেকশনৰ কাৰণে আমাৰ বুক আছে you can use the code Y771S for such attractive discount এইটো selection of book ইয়াতে 22% অফ দি আছে আৰু যদি এই কোডটো ইউজ কৰে তেনেকে আপোনালোকে আৰু অফাৰ পাব thank you everyone for watching and keep preparing with our base channel which is Ada 24/7 Northeast thank you